তো এয়া আজি আমাৰ গাহৰি মাংস লাই শাকৰ সৈতে। নমস্কাৰ বন্ধুসকল, তো আপোনালোকে জানিছো মই গাহৰি গাহৰি আজি বনাম মই লাই শাকেৰে। সকলোৱে জানে হয়তো, তথাপিতো আজি মোৰ ষ্টাইলত খাইছে নহয় জানো। গাহৰি মই প্ৰথমতে অকণমান বইল কৰি দিছোঁ আৰু ডাঙৰ ডাঙৰকৈ কাটিছোঁ। চৰ্বি মাংস এনেকৈ কটা আছে, সেইখিনি আধা কেজি মাংস আছে আৰু মই ধুনীয়াকৈ বইল কৰি দিছোঁ। লাই শাক লোকেল লাই শাক যোনটো বেছি ডাঙৰ ডাঙৰ পাত নহয়, বহুতে হাইব্ৰিডটো দিয়ে, হাইব্ৰিডটো নহয় মই লোকেল লৈ দিছোঁ। আৰু ইয়াৰ লগত মই এটা ডাঙৰ আলু কাটি লৈছোঁ। আপোনালোকে দিবও পাৰে নিদিবও পাৰে, বহুতে মাংসত আলু ভাল পায়, বহুতে বেয়া পায়, তো মই ভাল পাওঁ, তো মই দিছোঁ। মই ইচ্ছা আপুনি দিব পাৰে দিব পাৰে। দুটা বিলাহী, এটা পিঁয়াজ, মচলা লৈছোঁ। মচলাৰ ভিতৰত চাৰিটা জলকীয়া, অলপমান জিৰা, আদা নহৰু পিচি লৈছোঁ মই 2 চামুচ, আদা অলপমান মিহিমিকৈ কুটি লৈছোঁ। আদাটো এনেকৈ খাই চাব লাগে, খাই চাব ধুনীয়া নাই। অলপমান গৰম মচলা, অলপমান জালুক, জিৰা 1 চামুচ, আধা চামুচ জলকীয়া গুড়ি, আধা চামুচ ধনিয়া গুড়ি, বাচ ইমানখিনি। আৰু আমি কণীটো অলপমান তেল আৰু নিমখটো থাকিব আৰু হালধিটো থাকিব, সেইটো নিজৰ গেছ অনুযায়ী অলপ অলপ দিলে হ'ল। কেৰাহীটো গৰম হোৱাৰ লগে লগে আমি প্ৰথমতে অলপমান তেল দিম, গৰমতকৈ অলপমান কমেই দিছোঁ। তাতে আমি গোটা জিৰাখিনি দি দিম, এটা বস্তু ক'বলৈ পাহৰি গৈছিলোঁ, শুকান জলকীয়া 2টা, এতিয়া আমি কাটি থোৱা পিঁয়াজখিনি দি দিম। যিহেতুকে লাই শাক আৰু গাহৰি মাংস, তো ইয়াতে লাই শাকৰ টেষ্টটো বেছিকৈ থাকিব। আৰু যদি সৰু লাই পাতটো দিয়ে আপোনালোকে, তেনেহ'লে কমকৈ দিব, নহ'লে অলপমান পানীত তিয়াই থৈ দিব ছিঙি ছিঙি, তেতিয়া তাৰ তিতা ভাৱটো যাব। কাৰণ একেবাৰে সৰু লাই পাতটো অলপমান তিতা হয়। আৰু মজলীয়া যোনটো মই যোনটো দি আছোঁ, এইটো একো চিন্তা নাই, এইটো তিতা নাথাকে। আৰু যোনটো মেৰ লাই থাকে ডাঙৰ, সেইটোতো একেবাৰে তিতা নাথাকে, সেইটো চিন্তা নাই, সেইটো আপোনালোকে ডাইৰেক্টলি দি দিব পাৰে। আধা ভজা কৰি থ'ম পিঁয়াজখিনি, একেবাৰে ৰঙা কৰিব দৰকাৰ নাই। আধা ভজা কৰিলে কি হ'ব, পিঁয়াজখিনি গলি যাব ধুনীয়াকৈ। আৰু এতিয়া ইয়াতে আমি গাহৰিখিনি দি দিম। আমি সিজাই থোৱা 1/2 কেজি গাহৰি আছে, আমি নিমখ দি দিম। কোনোবাই কম বেছি যেনেকুৱা হিচাপত খায় তেনেকুৱা হিচাপত দিলে হ'ল। মই ইয়াতে প্ৰায় 2 চামুচ দিছোঁ। হালধি 1 চামুচ হালধি, অলপমান ফ্ৰাই হ'বলৈ দিম। গাহৰিটো অলপ অলপকৈ তেল ওলাবলৈ আৰম্ভ কৰিছে, ইয়াতে আমি দি দিম বিলাহীখিনি। অকণ কমাই দিম আমি আৰু এখন ঢাকন দিম। তিনি মিনিটমানৰ কাৰণে এনেকৈ থাকিবলৈ দিম।
এটা ইকো মানে মোরা আরম্ভ হইছে আলুখিনি দি দিম যদি আলু নিদিয়ে তো আলুখিনি নিদিলেও হব এনেকে আৰু অলপ সময় সিজিবলৈ দিম দুই মিনিট পিছত গেছটো কিন্তু আমাৰ মিডিয়াম ফ্লেমত দিয়া আছে দেই বঢ়াই দিয়া নাই ধুনীয়া তেল ওলাইছে এতিয়া দিম আমি ইয়াতে আদা নহৰু দিম আৰু জলকীয়াকেইটা আৰু ইয়াৰ লগতে আমি দি দিম এই কেঁচা যিখিনি মানে আদা কুটি থৈছিলোঁ শুকান মছলাখিনি দিবলৈ এতিয়াও সময় আছে আমি অলপমান পিছত দিম শুকান মছলাখিনি ক'ব পাৰে আদা নহৰুখিনি আগতে কিয় নিদিলে আদা নহৰুখিনি আচলতে তেলত ভাজি দিয়াৰ লগে লগে তাৰে গোন্ধটো নাইকিয়া হৈ যায় কিন্তু আমাৰ থলুৱা গাহৰি মাংসৰ মতে তাতে অকণ আদা নহৰু গোন্ধটো থাকিলে ভাল লাগে আৰু সেইকাৰণে আদা নহৰুটো পিছত দিয়া যায় পাৰিলেতো আপুনি বচাই থৈ শেষৰ পিনেও দি দিব পাৰে কিন্তু শেষৰ পিনে তেতিয়া কি হয় আমি আজি বনাই আছোঁ লাইশাকৰ লগত তো আদা নহৰুটো বেছি হৈ গ'লে লাইশাকখিনি মজা নাহিব সেইকাৰণে আদা নহৰুখিনি আমি মাজত দিছোঁ তাৰপিছত আমি লাইশাকখিনি দিওঁ এতিয়া আমি আকৌ তিনি মিনিট সিজিবলৈ দিম তিনি মিনিট হৈ গৈছে ধুনীয়াকৈ তেল উতলি আছে এনেকৈ ধুনীয়া লাগিছে হয়নে ইয়াতে এতিয়া আমি দিম মছলা গৰম মছলা অলপমান লৈছিলোঁ জালুক অলপমান লৈছিলোঁ জিৰা জলকীয়া গুড়ি আৰু ধনিয়া পাউডাৰ খাওঁ খাওঁ লাগিছেনে বাৰু কালাৰ দেখি ইয়াক আমি আকৌ তিনি মিনিট সময় এই মিডিয়াম ফ্লেমতে থাকিবলৈ দিম তেল ওলাইছে গেছ ষ্টিমটো অলপমান বঢ়াই দিম গেছটো আমি কমাই থৈছিলোঁ গেছটো এতিয়া পূৰা বঢ়াই দিম আৰু ফ্ৰাইটো এনেকুৱা হ'ব দিম যাতে মানে কেৰাহীত অলপমান লাগি ধৰে তলত অলপমান তলত লাগি লাগি ধৰাৰ নিচিনা হ'ব তাক আমি লৰাই লৰাই দিম এৰাই দিম আকৌ লাগিব আকৌ এৰাই দিম মানে মছলাখিনি অলপমান জ্বলিবলৈ দিম তলত লাগি লাগি ধৰিছে হাঁহৰ পৰা মাংস দিবলৈ আৰম্ভ কৰিছে ইয়াতে আমি আধা কাপ পানী দিম যিবোৰ মছলা তলত ভালদৰে এৰাই দিব মছলাবোৰ তলত লাগি ধৰিছিলে যিবিলাক পানী দিবলৈ অলপমান সেইবিলাক এৰাই দিব গেছটো ফুল ষ্টিমতে থাকিব আৰু ইয়াক আমি দুই মিনিটমানৰ কাৰণে আকৌ থাকি দিম সময়টো যোনটো অলপমান অগা পিছা হ'ব পাৰে কাৰণ সকলোৰে গেছৰ ফ্লেমটো সমানে নাথাকে কাৰোবাৰ অলপমান বেছিকৈ জ্বলে কাৰোবাৰ অলপমান কম জ্বলে তো সেইটো আন্দাজটো অলপমান মিলাই ল'ব আৰু দুই মিনিট হৈ গৈছে
এতিয়া আমি ইয়াত দিম আমাৰ আসল বস্তুটো লাইহাক লাইহাক কটাইৰে কাটি দিব নালাগে পৰাপক্ষত এনেকে মোহালি দিব গেছটো অলপমান কমাই ল'ব মানে আকৌ সেই মিডিয়াম ফ্লেমত গেছটো মিডিয়ামত দিয়া আছে আৰু আমি লাইশাকখিনি এতিয়া অলপমান মজিবলৈ দিম আপোনালোকে শুকানে বা মানে ফ্ৰাই গাহৰি মাংস খাব ভাল পায় তেতিয়াহ'লে এনেদৰেই খাব পাৰে আৰু যদি জোল খায় বা পাতলত খাবলৈ বিচাৰে তো তেতিয়াহ'লে অলপমান জোল হ'লে ভাল হয় তো ইয়াত অলপমান পানী দি আৰু কণ উতলাব মই আৰু একাপ পানী দিম এইখিনি মিডিয়াম ষ্টিমতে আমি সিজিবলৈ দিম আৰু এতিয়া সময় হৈ গৈছে অকণমান জোল ৰাখিছোঁ ডাঠকৈ বেছি পাতল নহয় ডাঠ তো আপোনালোকে যদি বিচাৰে আৰু অকণ কমাবৰ কাৰণে তো কমাই দিব পাৰে আৰু যদি জোল লাগে তেতিয়াহ'লে জোল বঢ়াই ল'ব পাৰে তো মই ইমানমানে ৰাখিছোঁ মোৰ এইখিনি এতিয়া গৈছে তো এয়া আমাৰ গাহৰি মাংস ৰেডি প্লেটিং কেনেকুৱা হৈছে নাজানো আৰু বহুতে বহুত ধুনীয়াকৈ সজায় মই ইমান ধুনীয়াকৈ সজাবলৈ নাজানো তো এয়া আজি আমাৰ গাহৰি মাংস লাইশাকৰ সৈতে